নমস্কাৰ মৰমৰ বন্ধুবৰ্গসকল ক্লাছ টেনৰ ছ'চিয়েল ছায়েন্সৰ ইতিহাসৰ প্ৰথম অধ্যায়টো আপোনালোকৰ লগত আলোচনা কৰিম বুলি আলোচনা ভাবিছোঁ আপোনালোকে ভিডিঅ'খন চাব বুলি আশা ৰাখিলোঁ ইয়াৰ কিছুমান প্ৰশ্ন সেই প্রশ্নখিনে আপনাদের উত্তর সহ দেখাই দেওয়ার কারণে চেষ্টা করি প্রথম প্ৰশ্নটো হল বঙ্গ বিভাজন কোনগর শারণকলা সংঘটিত হয়েছিল আপোনালোকে নিশ্চয়ই জানে লড কাৰ্জনৰ শারণকালা তো উনিশশ পাঁচ খ্রিস্টাব্দ কোন তারিখে বঙ্গ বিভাজন কার্যকরী করা হয়েছিল নিশ্চয় আপোনালোকে জানে ষোলো অক্টোবর তারিখে এনেকা লিখিত আকারতো প্রশ্নখিন উত্তর দিয়া আছে সেইখানে আপনাদের দেখাই দেওয়ার কারণে চেষ্টা করি আপনাদের সুবিধা অনুযায়ী আপনাদের লিখি লব ইয়াতে দি আছে বংগ বিভাজন তেওঁক ঊনৈছশ পাঁচ চনৰ পৰা এঘাৰ চনলৈকে হৈছিল পিছলৈ এইটো স্বাধীনতা আন্দোলনৰ নাম পাইছিলে এক নম্বৰত দি আছে বংগ বিভাজন কোনগৰাকী ভাইচৰ শাসনকালতো সংঘটিত হৈছিল ইয়াতো উত্তৰ দি আছে ধুনীয়াকৈ বংগ বিভাজন তলৰ থানাথানিয়েল কাৰজনৰ শাসনকালত সংঘটিত হৈছিল যদি দেখা নাযায় তেতিয়াহ'লে কৈ আছোঁ শুনি শুনি লিখিব পাৰে নহ'লে স্ক্ৰীণশ্বট কৰি লিখি ল'ব আপোনালোকে জুম কৰি তাৰপিছৰ প্ৰশ্নটো দুই নম্বৰ ঊনৈছশ পাঁচ খ্ৰীষ্টাব্দৰ কোন তাৰিখে বংগ বিভাজন কাৰ্যকৰী হৈছিলে সেইটো হ'ব আপোনালোকৰ ষোল্ল অক্টোবৰ তাৰিখে তাৰপিছৰ প্ৰশ্নটো বিদেশী পণ্য বৰ্জনতো প্ৰস্তাৱ কোনখনতো সভাত গ্ৰহণ কৰা হৈছিলে বন্ধুবৰ্গসকল ইয়াৰ উত্তৰ হ'ব বিদেশী পণ্য বৰ্জনৰ প্ৰস্তাৱ দিনাজপুৰতো কি কৰাইছিল ঊনৈছশ পাঁচ পাঁচ চনৰ বিছ জুলাই তাৰিখে এখনতো সভাত কি কৰাইছিল গ্ৰহণ কৰা হৈছিল তাৰপিছৰ প্ৰশ্ন চাৰি নম্বৰ শ্ৰোধীয়া আন্দোলনৰ সময়ছোৱাটো যুগান্তৰ নামৰত সংবাদ পত্ৰখনৰ সম্পাদক কোন আছিলে ইয়াৰ উত্তৰ খবৰ ইয়াৰ উত্তৰ হব শ্ৰধি আন্দোলনৰ সময়ছোৱাটো যুগান্তৰ নামত সংবাদপত্ৰখনৰ ভূপেন্দ্ৰ নাথ দত্তই সম্পাদনা কৰিছিল ইয়াৰ পিছৰ প্ৰশ্ন বন্ধুবৰ্গসকল বংগদেশত জাতীয় শিক্ষা পৰিষদ নামত অনুষ্ঠানটো কেতিয়া গঠন কৰা হৈছিলে ইয়াৰ উত্তৰ হ'ব বংগদেশৰ জাতীয় শিক্ষা পৰিষদৰ নামৰ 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 শিক্ষা অনুষ্ঠানটো ছয় ঊনৈছশ ছয় এঘাৰ মাৰ্চত গঠন কৰা হৈছিলে তাৰপিছৰ প্ৰশ্নটো বেংগল টে কেমিকেলছ নামৰ উদ্যোগ প্ৰতিষ্ঠানটোৰ প্ৰধানতঃ উদ্যোক্তা কোন আছিল ইয়াৰ উত্তৰ হ'ব বেংগল কেমিকেলছ নামৰ উদ্যোগ প্ৰতিষ্ঠানটোৰ প্ৰধান উদ্যোক্তা আছিলে আচাৰ্য প্ৰফুল্ল ৰায় তাৰপিছৰ প্ৰশ্ন কাৰ পুৰুষিত্বত অনুষ্ঠিত জাতীয় কংগ্ৰেছৰ অধিৱেশনে ভাৰতীয়ৰ বাবে স্বৰাজ বিচাৰি প্ৰস্তাৱ গ্ৰহণ কৰিছিল ইয়াৰ উত্তৰ হ'ব দাদাবাই নৰ্জিৰ পুৰুষিত্বত অনুষ্ঠিত জাতীয় কংগ্ৰেছৰ অধিৱেশনে ভাৰতীয়ৰ বাবে স্বৰাজ বিচাৰি প্ৰস্তাৱ গ্ৰহণ কৰিছিল তাৰপিছৰ প্ৰশ্ন বংগদেশৰতে একত্ৰিকৰণ কেতিয়াও হৈছিলে ইয়াৰ উত্তৰ হ'ব ঊনৈছশ এঘাৰ চনত বংগদেশৰ একত্ৰিকৰণ কৰা হৈছিলে তাৰপিছৰ প্ৰশ্নটো বন্ধুবৰ্গসকল নিশ্চয় আপোনালোকে জানি ইয়াতে দিয়াই আছে চমু উত্তৰৰ প্ৰশ্ন ইয়াতে দিয়া আছে চমু উত্তৰৰ প্ৰশ্ন এক দুই তিনি এনেকৈ আপোনালোকৰ আঠ নম্বৰলৈকে আছে এইখিনি দেখাই দিয়াৰ কাৰণে মই চেষ্টা কৰিম আপোনালোকে ভিডিঅ'খন শেষলৈকে চাব এক নম্বৰ দি আছে বংগ বংগ বিভাজনে সৃষ্টি কৰা পূৰ্ববংগ আৰু অসম নামৰ তেওঁ প্ৰদেশখনৰ সৈতে সংলগ্ন হোৱা তেওঁ বংগদেশৰ প্ৰধান তিনিটা ভৌগোলিক সংমণ্ডলটো উল্লেখ কৰা ভৌগোলিক সংমণ্ডলকে এটা উল্লেখ কৰিব লাগিব প্ৰধানতঃ মণ্ডলটো তিনিটা হ'ল ভৌগোলিক সংমণ্ডল আছিলে ঢাকা চট্টগ্ৰাম আৰু ৰাজশাহী তাৰপিছৰ প্ৰশ্নটো বন্ধুবৰ্গসকল বংগ বিভাজন বংগ বিভাজনৰ তো অন্তৰ্হিত উদ্দেশ্য কি আছিল চমুকৈ লিখা উত্তৰ বংগ বিভাজৰ অন্তৰ্নিহিত উদ্দেশ্যসমূহ হিন্দু মুছলমানৰ মাজত একতা ভাঙি দিয়ে এক নম্বৰৰ দুই নম্বৰ বংগ প্ৰদেশৰ দিশিত কৰি হিন্দু বঙালী আৰু তাৰ বুদ্ধিজীৱীসকলৰ দুয়োখণ্ প্ৰদেশতে সংখ্যালঘু কৰা তিনি নম্বৰ ব্ৰিটিছক সাম্ৰাজ্যবাদৰ শক্তিশালী কৰি গঢ়ি তোলা চাৰি নম্বৰতে ইংৰাজ বিদেশী চৰমপন্থীসকলক দমন কৰাৰ বাবে বংগবংগক অস্ত্ৰ হিচাপে বাছি লৈছিলে তাৰপিছৰ প্ৰশ্ন বন্ধুবৰ্গসকল তিনি নম্বৰ বংগ বিভাজন বিৰোধী আন্দোলনে স্বদেহী আন্দোলন লিখিব দিছেভাজন বিৰোধী আন্দোলনে স্বদেহী আন্দোলন কাৰণ বংগৰ পৰিণীতি হিচাপে সংগবদ্ধভাৱে বিদেশী বস্তু বৰ্জন আৰু স্বদেহী বস্তু গ্ৰহণৰ সিদ্ধান্ত জনসভাত অনুমোদিত হোৱাৰ তাৰপিছত বংগ বিভাজন আন্দোলনটো স্বদেহী আন্দোলনৰ নামে জনাজাত হয় তার পিছৰ প্রশ্ন শ্রদহ আন্দোলনতে জাতীয় শিক্ষাল আগবা জাতীয় শিক্ষাল আগবাওয়া বরংির বিষয়ে আলোচনা করা কৈছে ইয়াতে উত্তর শ্রদিয় আন্দোলনতে কবল বিদেশী বস্তু বর বর্জনের মাজতে সীমাবদ্ধ থাকা নঙ্গ প্রচলিত শিক্ষা ব্যবস্থার ওপৰতে ইয়ার যথেষ্ট প্রভাব আছিল এনেকৈ ইয়াতে ভালেখিনি আছে স্বদেহী আন্দোলনত এটা স্বদীহ আন্দোলনৰ ব্যৱস্থাৰ ওপৰতে স্বদীহ আন্দোলনতো সময়ত বংগ প্ৰদেশৰ মুখ্য সচিব আৰ ডব্লিউটে কাৰলাই এটা ছাত্ৰসকলক স্বদেহ আন্দোলনত ভাগ ল'বলৈ তেওঁ মানা কৰিছিল ছাত্ৰসকলে কাৰলাই এটা কথা বা জাননীৰ বিৰুদ্ধে তেওঁ প্ৰতিবাদ কৰি শ্ৰেণীকোঠা ত্যাগ কৰিছিল সেই সময়তে সতীশ চন্দ্ৰত মুখোপাধ্যায় দি দন্ত পত্ৰিকা সম্পাদনা কৰি তেওঁ কলিকতাত বিশ্ববিদ্যালয়ক গোলামত খানা হিচাপে অভিহিত কৰি ছাত্ৰসকলক ছাত্ৰসকলকে সেইটো গোলাম খানাত ত্যাগ কৰিবলৈ কৈছিল বা আহ্বান জনাইছিলে সেই চেকতে ৰবীন্দ্ৰনাথ ঠাকুৰে ঊনৈছশ পাঁচ চনত ছয়টা আগষ্ট তাৰিখে বংগজাতীয় বিদ্যালয়ৰ নামৰ জাতীয় শিক্ষা অনুষ্ঠান গঢ়ি তুলিছিল ঊনৈছশ পাঁচ চনত ৰংপুৰতো বংগদেশত দ্বিতীয়খন জাতীয় বিদ্যালয় গঢ়ি উঠিছিল স্বদৃহ আন্দোলনৰ সময়খিনিত সময়খিনিত সৰ্বমত মাধ্যমিক আৰু তিনি হাজাৰ খন্তক প্ৰাথমিক জাতীয় বিদ্যালয়টো গঢ়ি উঠিছিল খান নামাত বেৰিষ্টাৰ তাৰক্ষণাত পালিত অৰ্ধ সাহায্য অৰ্থ সাহায্যটো বেংগল কেমিকেল ইনষ্টিটিউট নামতে শিক্ষা অনুষ্ঠানটো গঢ়ি উঠিছিল এনেদৰে স্বদিহা আন্দোলনে জাতীয় শিক্ষাৰ্থৰ প্ৰতি বৰঙণি আগবঢ়াইছিলে তাৰপিছত প্ৰশ্ন পাঁচ নম্বৰ শ্ৰোদি আন্দোলনৰ বিকাশ কেনেদৰে হৈছিলে ইয়াৰ উত্তৰ শ্ৰদেহ আন্দোলনৰ সময়ছোৱাটো বংগদেশত জাতীয় শিল্প শিল্প কাৰখানা গঢ়ি তোলাৰ অনুকুল পৰিৱেশ সৃষ্টি কৰিছিল স্বদেহী আন্দোলনৰ সময়ছোৱাত স্বদেশী পণ্য স্বদেহী পণ্য চাহিদা বৃদ্ধি হোৱাৰ পৰি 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 পৰিপ্ৰেক্ষিতত বিভিন্ন কুটিৰ শিল্প আৰু কেইবাটাও ডাঙৰ শিল্প উদ্যোগক প্ৰতিষ্ঠান্ত কৰিছিল ইয়াৰ লগতে গঢ়ি উঠিছিল জাতীয় বেংক স্বদেশী বীমা সম্পাদনা ৰবীন্দ্ৰনাথ ঠাকুৰে প্ৰতিষ্ঠান্ত কৰিছিল স্বদেশী ভাণ্ডাৰ ঊনৈছশ সাতানব্বৈ চনত যোগেন্দ্ৰ তো চৌধুরী আর কৃষ্ণ বিখারী তো সেনার তো প্রচেষ্টা কলিকতা বোবজারতকে ইন্ডিয়ানোর গড়ে উঠিছিল আব্দুল তহিম গজ নবিয়া লাল তো বজারতকে ইউনাইটেড বেঙ্গল স্টোর প্রতিষ্ঠা করেছিল শী আন্দোলনৰ শদি আন্দোলনের যোগেদি বঙ্গবাসীর মনত আত্মশক্তি আর আত্মনির্ভরশীলতার ভাব গড়ে তুলেছিল যার ফলত নীল ৰতন চৰকাৰৰ উদ্যোগত কৰ্তন মিল প্ৰতিষ্ঠান কৰিছিল জামছেদ্দীৰ টা লু তীখাতো উদ্যোগো গঢ়ি উঠিছিল এনেদৰে এইটো স্ব দিশা আন্দোলনৰ সময়ছোৱাত ভাৰতীয় জাতীয় শিল্প উদ্যোগসমূহ বহু বিকশিত হৈছিলে তাৰপিছৰ প্ৰশ্ন বন্ধুবৰ্গসকল সাত নম্বৰত স্ব দিহ আন্দোলনৰ তিনিটা ফলাফল উল্লেখ কৰা যথেষ্ট ফলাফল আছে তাৰ ভিতৰত তিনিটা ফলাফল হ'ল এনেধৰণৰ এটা হ'ল জাতীয় সাহিত্য জাতীয় শিক্ষা স্বদেহি শিল্পৰ উদ্যোগ তাৰপিছত স্বদিহী আন্দোলনতো তিনিটা অৱদান উল্লেখ কৰা ভালে কেইটামান অৱদান আছে তিনিটা অৱদান লিখিব দিছে শ্ৰদেহ আন্দোলনৰ তিনিটা অৱদান হ'ল বন্ধুবৰ্গসকল এক নম্বৰ লৰ্ড কাৰ্জনে ভাইচোৰা শাসনতো বহিয়ে কৈছিল তাৰ শাসন আৰু শোষণতে একেলগে চলাই লৈ যোৱা হ'ব তাৰপিছত খ নম্বৰ দিয়া হৈছে স্বদিহ আন্দোলনৰ মাজেৰে ভাৰতীয় ব্ৰিটিছ চৰকাৰৰ ওচৰত স্বৰাজ ধাবী কৰাৰ সুযোগ লাভ কৰিছিল গণম্বৰ সদি আন্দোলনৰ মাজেৰে ভাৰতীয়তে না নাৰীৰ আন্দোলনৰ প্ৰৱণতা গঢ়ি উঠিছিল গণম্বৰ মানে চাৰি নম্বৰ শ্ৰোদী আন্দোলনৰ মাজৰ মাজেৰে ভাৰতবৰ্ষত সহস্ৰ বিপ্লৱৰ সূচনা হৈছিল তাৰপিছত দীঘল উত্তৰৰ প্ৰশ্ন দিয়া আছে ইয়াতে বন্ধুবৰ্গসকল আপোনালোকে নিশ্চয় চাব পাৰিব কেইটামান কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ মাৰ্গেট এলিজাবে চাৰিটামান চমু টোকা লিখা কবিগুৰু ত ৰবীন্দ্ৰনাথ ঠাকুৰ ত' ৰবীন্দ্ৰনাথ ঠাকুৰৰ জন্ম হৈছিল তোৰশ এষষ্ঠি চনৰ ছয় মে তাৰিখে এখন এখন বিখ্যাত ঠাকুৰটো বংশত তো নাম আছিল আছে হরখি দেবেন্দ্রনাথ ঠাকুর আর মাতৃ আসিল তোকে শারদা দেবী সরকালত সুকালত রবীন্দ্রনাথ ঠাকুরের নর্মাল থেকে বেঙ্গল থেকে একাডেমি আর জেভিয়ার্স স্কুলতে শিক্ষা লাভ কৰিছিল তো বিভিন্ন কাব্য নাট উপন্যাস কবিতা আদি রচনা কৰিছিল তেওঁৰ উল্লেখযোগ্য নাটসমূহ হ'ল তেওঁ ৰক্ত ৰক্ত কৰবা বিসৰ্জন ৰাজহাট মালিনীত ইত্যাদি ৰবীন্দ্ৰনাথ ঠাকুৰে ভাৰতক বেংগ ভাৰত বাংলাদেশৰ বাবে ৰাষ্ট্ৰীয় সংগীত ৰচনা কৰিছিল এই মহান ব্যক্তিজনৰ মৃত্যু হৈছিল ঊনৈছশ একচল্লিছ চনত তাৰপিছত দিয়া আছে মাৰ্গেৰেট এলিজাবেথ নবুল মাৰ্গেজ এলিজাবেথ নেবলৰ বিষয়ে দিয়া আছে কি এই ব্যক্তিজনৰ তন্ম হৈছিল ওঠৰশটা আঠষষ্ঠি খ্ৰীষ্টাব্দত আয়াৰলেণ্ডতে তাই আয়াৰলেণ্ডত তাই নাৰী আৰু যুৱক যুৱতীসকলৰ মাজত জাগৰণত সৃষ্টিক প্ৰচাৰত বৰঙ্গিনিত যোগাইছিল এই কলিকতাত থকা সময়ত য়ংক মেনছকা হিন্দু ইউনিয়নৰ বিবেকানন্দ ছ'চাইটিৰ দা ডোসাইটির আদির জড়িত হয়ে যুবক যুবতী সকল স্বনির্ভরশীল হবলে আহ্বান জানাই এই দোষ শীর্ষিত নারী মৃত্যু হয়েছিল তো উনিশশো এগারো খ্রিস্টাব্দ তারপত নবাব সলিমুল্লাহ নবাব সলিমুল্লারটা ঢাকার নবাব আসিল তো উনিশশো ছয় চিচেম্বর তারিখে আহ্বান ক্রমেত বঙ্গদেশের একাংশ মুসলমান টক বরমূরিয়ায় নবাব ৰাহুল ঢাকাত ৰাজধৰবাৰ আয়োজিত সভাত গ্ৰহণ কৰিছিলে নৱব ছলিমলৰ যোগেদি বংগবংগৰ মুছলমান জনতাক ওচৰ চপাই আনিছিল লৰ্ড কাৰজনে তেওঁৰ মৃত্যু হৈছিল তেওঁৰ মৃত্যু হৈছিল ঊনৈশশ পোন্ধৰ চনত তাৰপিছৰ প্ৰশ্নটো স্বদেহ আন্দোলনৰ দমন কৰাৰটো উদ্দেশ্য ব্ৰিটিছ চৰকাৰে কি কি আন্দোলন বিৰোধী কাৰ্যসূচী কাৰ্যসূচী গ্ৰহণ কৰিছিলে এইটো ছয় নম্বৰৰ আগত আছিলে এইটো পিছত দিয়া হ'ল স্বদেহ আন্দোলনৰ দমন কৰাৰ এটা উদ্দেশ্য ব্ৰিটিছ চৰকাৰে গ্ৰহণ কৰা এটা আন্দোলন বিৰোধী কাৰ্যসূচীসমূহ হ'ল এক নম্বৰ চৰকাৰ আইনটো প্ৰণয়ন কৰি জনমত প্ৰকাশক বাধা দিয়াৰ এটা উদ্দেশ্য দেশীয় সংবাদ পত্ৰৰ স্বাধীনতা খৰ্ব কৰিছিল দ্বিতীয়তে ছাত্ৰসকলক আন্দোলনৰ ওপৰত আঁতৰি থাকিবলৈ নিৰ্দেশ জাৰি কৰিছিল তিনি নম্বৰ মুছলমান সম্প্ৰদায়ৰ হিন্দুসকলৰ বিৰুদ্ধে আন্দোলনতকো উচ্চতাই দি মুছলমানৰ সকলক চৰকাৰী সুবিধা পন্থা গ্ৰহণ কৰিছিল চাৰি নম্বৰ চাৰি নম্বৰ দিয়া আছে শ্ৰদৃহ আন্দোলনতে শীৰ্ষস্থানীয়তে নেতৃবৃন্দক আটক কৰিছিল তাৰপিছত দিয়া আছে ভালে কেইটামান তো প্ৰশ্ন এনেই দিয়া আছে লালা লাজপত ৰায় কিমান চনত মিত্ৰ হৈছোঁ গোপাল কৃষ্ণক গোখলে তাৰপিছত বন্ধিনী ভাৰত নামৰ নাটকখনৰটো ৰচনা আছিল ৰচক আছিল আম্বিকাগিৰি ৰায়চৌধুৰী এনেকুৱা এডিশ্যন কিছুমান কিছুমান আছে বন্ধুবৰ্গসকল ভালে কেইটামান প্ৰশ্ন আৰু আছে যদি আপোনালোকৰ লাগে তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত জনাব পাৰে তেতিয়াহ'লে মই এইখিনি আপোনালোকক দিয়াৰ কাৰণে চেষ্টা কৰিম যথেষ্ট আছে যথেষ্ট প্ৰশ্ন হ'ব এডিশ্যনেল এইফালেও আছে এডিশ্যনেল কুৱেশ্যন বহুত আছে যদি লাগে আপোনালোকে কমেণ্ট বক্সত জনাব মই দিয়াৰ কাৰণে চেষ্টা কৰিম পাৰে যদি আপোনালোকে চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব আপোনালোকক গোটেইখিনি টেনৰ ছ'চিয়েল হওক ইংৰাজী হওক বাকী যি আছে সেইখিনি যদি চাব বিচাৰে প্লে'লিষ্টত গৈ আপোনালোকে নিজৰ ইচ্ছামতে আপোনালোকে চাই ল'ব পাৰে ত' আজিলৈ ইমানেই ধন্যবাদ Редактор субтитров А.Семкин Корректор А.Егорова